হাই ফেলাম কাছে আছে জ্ঞানদীপ শর্মা ইউটিউব চেনেল। তো আজি এটা গানটা ভিডিও শ্বুট কৰিব আহিলোঁ। তো ইয়াত এইখিনি তো শ্বুট হৈ আছে, চাই যাব মাজে মাজে, দেখাই যাম পুৰা ধুনীয়াকৈ, চাই যাম। বহুত দূৰৰ পৰা আহিছে ইয়াত কৰিবলৈ। তো কেনেকুৱা, কিমান আগবাঢ়িছে? হৈছেগৈ এতিয়া আমাৰ কলেজৰ শ্বুট এটা আছে, কলেজৰ শ্বুটটো লওঁ, গৈ আছোঁ তাকে চাই থাকক ভিডিঅ'টো। এয়া আছে আমাৰ লাকী ভাই বসু, এয়া আমাৰ এছিষ্টেণ্ট ডাইৰেক্টৰ বিদ্যুৎ, এই মেইন ডাইৰেক্টৰ নন্দীগোপাল শৰ্মা, এয়া আমাৰ ভিডিঅ'গ্ৰাফাৰ, লগতে তেওঁ ডাইৰেক্টৰ অলপ কৰিছে, তো গতিকে বহুত ভাল লাগিলে কামখিনি কৰি। আৰু এইজনী হিৰোইনকেইজনী, তাই হেনো ফটো মাৰি আছে। তো যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিব, যদি চেনেলটো প্ৰথমবাৰ চেনেল চাবস্ক্ৰাইব কৰি বেল আইকনটো ক্লিক কৰি দিব। তো বাই।